Hello everyone. So welcome to NCERT line by line. I hope তোমালোকে NCERT গুটেখিনি বস্তু মার্ক কৰি আছে আগৰ গুটেকেটা সেশন চাইছে. So this should be the last session of this chapter, I guess. Right? তো আমি degree of dissociation বুজিছো. আমি Van't factor লগত কেনেকৈ ৰিলেট কৰে বুজিছো. তো আমি এতিয়া এই Van't factor I টো ইউজ কৰি পেলাই দুটামান কোৱেশ্চন কৰিছো. Okay. So let's see what is the first question. এইবোৰ আমি কৰিলো. Okay. Which one of the pairs of solution will have, yes, can we expect to be isotonic? Isotonic মানে কি আছিলে? pi 1 equal to pi 2 at the same temperature. ঠিক আছে? তো আমাৰ এতিয়া Van't factor ইউজ কৰি পেলাই ফৰ্মুলাটো কি হ'ব? Pi is equal to ICRT. Right? তো আমাক কৈছে pi 1 equal to pi 2. হয়নে? কনচেন্ট্ৰেশন বোৰ আমাক দিয়া আছে ইয়াতে. কনচেন্ট্ৰেশন দিয়া আছে. তো সো কনসেন্ট্রেশন একে আছে অলরাইট তো আমাক কইছে যে তো according to question pi 1 will be equal to pi 2 बराबर तो I C1 RT will be equal to I C2 RT RT তো একে হ'ব তো কাটা যাব তো I C1 equal to I C2 I C2 simple আমি এই রিলেশনশিপটা এস্টাবলিশ কৰিলে হয় তো ফার্স্ট অপশন C1 C2 একে থাকিলে I ও একে থাকিব লাগিব তো this is C1 this is C2 একে আছে C1 C2 এটো একে নাই ওকে এটো C1 এটো C1 একে আছে এটো C1 আৰু এটো C1 একে আছে ঠিক আছে তো ইউৰিয়াৰ কাৰণে I কি হয় ইউৰিয়াৰ কাৰণে you have to remember the examples দেই আমি যোনখিনি এক্সাম্পল ডিসকাস কৰিছিলো যেনেকে এয়া কোড আছিলে this one যে I greater than 1 কাৰ থাকে I greater than 1 থাকে NaCl KCl MgSO4 K2SO4 CaCl2 এইবোৰ I greater than 1 হয় এসোসিয়েশনত কাৰ থাকে less than 1 থাকে বেনজিন সুক্রোজ গ্লুকোজ ইউরিয়া ঠিক আছে নে তো ইউরিয়ার I equal ইউরিয়ার I equal to 1 হয় right তো I equal to 1 ইউরিয়া বেনজিন সুক্রোজ গ্লুকোজ এইবোৰ I equal to 1 হয় তো this is ইউরিয়া ঠিক আছে তো ইউরিয়ার I equal to 1 হয় তো আমি গুটেকেটাৰ কাৰণে এটো কৰি চাব লাগিব আচ্ছা wait তো এটোৰ কাৰণে 0.1 আছে এখিনি মুছি দিও এখিনি মুছি দিও আমি এই ক্যালকুলেশনটো গুটেকেটাৰ কাৰণে ট্রাই কৰিব লাগিব তো 0.1 into 1 ইয়াৰে I equal to 1 হয় ঠিক আছে ইয়াৰে I equal to 1 হয় আৰু এটো 0.1 1 into NaCl ৰ I কিমান আছিলে NaCl ৰ I আছিলে 2 তো this is of course not equal হয় না এটো ইকুয়াল নহয় তো এটো অপশন নহয় ইয়াতে কি আছে 0.1 into 1 আৰু এটো 0.2 into MgCl2 ৰ কাৰণে আছিলে MgCl2 ৰ I কিমান হ'ব I হ'ব 3 MgCl2 ব্রেক কৰিলে এটা Mg2 প্লাস আৰু দুটা Cl মাইনাস গটিকে ইয়াতে এটা ইয়াতে দুটা তিনটা আয়ন আছে 3 এটো 3 হ'ব তো এটো নহব এটাও আমি 0.1 into NaCl ৰ কাৰণে 2 0.1 into Na2SO4 কিমান হ'ব Na2SO4 তো ইয়াৰ কাৰণে যদি ব্রেক কৰা দুটা Na প্লাস এটা SO4 2 মাইনাস গটিকে ইয়াৰ তিনটা আয়ন আছে তো 3 হ'ব এটো 3 গটিকে this is also not equal এটা অপশন হ'ব কারেক্ট স্টিল চাইলো আমি 0.1 into calcium nitrate দিছে তো CaNO3 2 এটো ব্রেক কৰা Ca2 plus দুটা NO3 minus গটিকে টোটাল 3 আয়নস আছে হয় না তো 0.1 into 3 আৰু এফালো 0.1 into 3 হ'ব এটো 3 আয়নস আছে yeah this is correct so what is the answer is D ঠিক আছে কেনেকৈ I টো ইউজ কৰি পেলাই আমি সলভ কৰিব লাগিব তো questions like these are very important আৰু এনেকুৱা question আছে নে oh আছে okay another one from it was an osmotic pressure yes a 5% solution 5% solution of Na2SO4 is isotonic okay আমাক কৈছে যে 5% solution of Na2SO4.10H2O is isotonic আচ্ছা এটো isotonic হয় কাৰ লগত 2% solution of something X আচ্ছা X তো non electrolyte বুলি কৈছে
তো নন ইলেক্ট্ৰোলাইট মানে কি নন ইলেক্ট্ৰোলাইট মানে মনত ৰাখিবা নো আয়ন্স সিম্পল নন ইলেক্ট্ৰোলাইট মানে হৈছে নো আয়ন্স আৰু নো আয়ন্স হলে I is equal to 1 হয় আইসোটনিক কোৱা মানে কি pi 1 equal to pi 2 simple 5% মানে হৈছে 5 গ্রাম আমি মাস পার্সেন্টেজ কৰিছিলো নহয় সলিউশনস হয় না মাস পার্সেন্টেজ কৰিছিলো এই চ্যাপ্টাৰটো ইন্ট্ৰোডাকশনত 2% মানে হৈছে 2 গ্রাম আৰু ইয়াৰ মোলাৰ মাছটো আমাক দিয়া আছে 322 বুলি 322 ঠিক আছে তো what is the formula কি আছিল আমাৰ পাইৰ ফৰ্মুলা কি আছিল পাইৰ ফৰ্মুলা আছিল pi equal to ICRT correct so therefore pi 1 equal to pi 2 গটিকে ইয়াৰ পৰা আমি ক'ব পাৰো যে IC1 RT equal to IC2 RT গটিকে একো আমাক ইয়াতে স্পেসিফিক তো কোৱাই নাই টেম্পারেচাৰৰ কথা গটিকে তাৰমানে কনস্ট্যান্টে হ'ব ঠিক আছে তো সেই কাৰণে RT কাটা গল অটোমেটিক্যালি IC1 equal to IC2 Na2SO4 ৰ কাৰণে I ৰ ভ্যালু হ'ব কিমান Na2SO4 ৰ কাৰণে I কিমান আছিল 3 আছিল ন অকমান আগতে কৰিছো আমি এইটো Na2SO4 ৰ কাৰণে I is 3 right so this will be 3 into C1 C1 মানে কি আছিল concentration সুধিছে গটিকে given mass by molar massত আমি লৈ যাব পাৰিম ইয়াক mass by volume আছে তাৰ মানে number of moles by volume okay this is equal to yate I equal to 1 hoy gotike eton direct number of moles by volume number of moles is equal to given mass by molar mass gotike 3 into given mass by molar mass into V if allow same given mass by molar mass into V yate ko volume specific koa nai right the mane volume is also same to yate ki hoy jabo amar volume to same hoy jabo gotike V kata gol আমি ওলাব লাগে মোলার ওয়েট অফ x আমি এটো ওলাব লাগে আচ্ছা এটো 2 নহয় x হ'ব এটো x হ'ব দেই এটো x হ'ব এটো x হ'ব এটো x হ'ব এটো 2 ৰাখি দিলো আমি এটো ওলাব লাগে এটো তো therefore ইয়াৰ পৰা আমি ডাইৰেক্টলি কি ক'ব পাৰো এই ফৰ্মুলাটো তুমি যদি চোৱা m of x will be equal to ইয়াতে w of x into m2 divided by 3 into W2 পাইছনে বুজি আমি পাইছনে আমি বুজি সব ভালকে মিলাইছা লজিকটো বুজি পাইছা নাই পাইছনে তো তুমি এটা কি কৰিব লাগিব ভ্যালু কেটা পাতি দে W of x কি হ'ব এইটো W of x এইটো 2 গ্রাম তো এইটো হৈছে 2 গ্রাম m2 দিয়া আছে 322 এইটো গ্রাম per mole এইটো 3 আছে আৰু W2 কি হ'ব W2 হৈ গল 5 গ্রাম তো বাস এখানে সলভ কৰি দিলে হল এখানে সলভ কৰিলে কিমান আহিব 2 গ্রাম তো এয়া গ্রাম আহিব তো হৈছে ইমান তো হৈছে ইমান 43 মোটামুটি 43 গ্রাম per mole 43 গ্রাম per mole এটো গ্রাম কাটা যাব 43 গ্রাম per mole ultimately so m of x will be equal to 43 gram per mole পাইছো না বুজি আমি ওকে Na2SO4 টো কিয় এটো কিয় 3 আহিলে আইটো হেতু দেখাই দিছো এবাৰ জনে পাহৰিছা ব্ৰেক কৰিব লাগিব Na2SO4 ইয়াক ব্ৰেক কৰা ব্ৰেক কৰিলে কি হ'ব দুটা Na+ আহিছে আৰু এটা SO4 2- আহিছে তো এটো 2 1 টোটাল 3 আয়নস আহিছে ইয়াতে ওকে 3 আয়নস আহিলে দিস ইজ 3 হেতু ৰিজন বাকি W2 by M2 এটো আমাৰ অলৰেডি ফৰ্মুলা আমি কৰিছো নহয় অজমটিক প্ৰেছাৰৰ ফৰ্মুলা কোড আছে এটো pi equal to W2 by M2 RTV গুটে পার্ট 2 এই কোশ্চেন কমনে পৰি গল হেকাৰণে W2 by M2 তে আমাৰ কামটো হৈ গৈছে হেইছা RT আমি কাটিছো V কাটিছো তো W2 M2 ডাইৰেক্ট আহি গৈছে তো তোমালোকৰ যদি মনত থাকে তোমালোকে ডাইৰেক্টলি এটো ফৰ্মুলা পাতিয়ে কৰিব পাৰা ডাইৰেক্টলি এটো ফৰ্মুলা পাতি কৰি দিব পাৰা একো প্ৰবলেম নাই আনসাৰ একে আহিব রাইট তো আমি কি বুজিলো যে আমি
এতিয়াৰ পৰা কলিগেটিভ প্ৰপাৰ্টিজৰ প্ৰত্যেকটো ফৰ্মুলাতে আমি আইটো পাতিব লাগিব ওকে আইৰ সিগনিফিকেন্স ইজ ভেৰি ইম্পৰ্টেন্ট আৰু তেতিয়াহে তুমি কোৱেশ্চন আনসাৰটো পাৰিবা মনত ৰাখিবলৈ কথা হৈছে আই ইকুৱেল টু 1 কি আছে ইউৰিয়া গ্লুকোজ সুক্ৰোজ এইবোৰ আই গ্ৰেটাৰ দেন 1 কি আছে KCl ৰ 2 হ'ব NaCl ৰ 2 হ'ব MgSO4 ৰ 2 হ'ব K2SO4 ৰ 3 হ'ব MgCl2 ৰ 3 হ'ব CaCl2 3 হ'ব BaCl2 3 হ'ব এইবোৰ মনত ৰাখিব লাগিব এই Na2SO4 ৰ 3 ওলাইছে CaNO3 3 ওলাইছে এইবোৰ সব আমি প্ৰেক্টিস কৰিতে আমাৰ হাতত আহি যাব লাগিব ওকে এসোসিয়েশন ডিসোসিয়েশন আমি জানিব লাগিব আলফা আৰু আইৰ মাজৰ ৰিলেশনশিপটো আমি বুজিব লাগিব ওকে তো সেইখিনি দি আমি আৰামছে আই বিলিভ যে সলিউশনছৰ এভৰি questions আমি easily attempt কৰিব পাৰিম so I hope these sessions were helpful and with this the entire chapter of solutions comes to an end ঠিক আছে তো যদি ভিডিও কেটা তোমালোকে ইউজফুল পালা please make sure you share with your friends ask them to watch this and সবে let me know in the comment section কিবা যদি ডাউট আছে and যদি ভিডিওটো চাই ভাল পাইছে তেতিয়াও কিবা এটা কমেন্ট দিবা যাতে I get encouraged ঠিক আছে so we'll bring in more lectures from the other chapters so next class আমি মানে next session তোমালোকে বেলেগ chapter এটা আমি start কৰিম ঠিক আছে thank you everybody for watching bye bye